2023-24 নাট্য বৰ্ষত অসমৰ আগশাৰী ভ্ৰাম্যমান নাট্য গোষ্ঠী লুইতপুৰীয়া থিয়েটাৰৰ বিশেষ ব্যয়বহুল ব্যতিক্ৰমী আৰম্ভপূৰ্ণ মহা আয়োজন, জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ মাহী মাৰ মৰম। এই ঘৰখনৰ মই ৰাণী হয়, যিয়ে মোৰ চকুত চকুত হৈ কথা কোৱাৰ সাহস কৰে। চকুৰ পাৱাৰ আপোনে আপুনি কমি আহিব, কোনো চশমাই সেই পাৱাৰ বঢ়াব নোৱাৰে। কিমান তই আচল কথাটো নাজানে? নজনাকৈয়ে থাকক, আচল নকলৰ হিচাপ কৰিব পৰা বয়স এতিয়াও হোৱা নাই তাৰ। মই তোমাক পাগলৰ দৰে ভাল পাওঁ সীমান্ত, আৰু তুমি মই কাকো ভাল পাব নোৱাৰো। মোৰ মাৰ অভিধানত ভালপোৱা শব্দটো নাই, আৰু তোমাৰ মোৰ অভিধানখনো মায়ে লিখা। আপোনাৰ সৌ হাতখন বচাই ৰাখক, নহলে পুত্ৰ বোৱাৰীক বাওঁ হাতেৰে আশীৰ্বাদ দিব লাগিব। একো শেষ হোৱা নাই, শেষ মই কৰিম। তোক মই বহুত ভাল পাওঁ মা, সেই ভালপোৱাবোৰ তো মিছা নাছিল। তোক বহুত শ্ৰদ্ধা কৰোঁ মই, সেই শ্ৰদ্ধাবোৰ তো মিছা নাছিল। তোৰ কাৰণে মৰি যাব পাৰোঁ মই, সেই ত্যাগখিনি তো মিছা নাছিল। তেন্তে তই কেনেকৈ মিছা হৈ গলি? তোৰ মৰমখিনি কেনেকৈ মিছা হৈ গ'ল মা? মা নহয়, মাহিমা, মাহিমা। আৰু মাহিমাকে কেতিয়াও মৰম কৰিব নাজানে, নাজানে। মাহিমাৰ মৰম 2023-24 নাট্য বৰ্ষত লুইতপুৰীয়া থিয়েটাৰৰ মঞ্চ।